নাই আৰম্ভ কৰিব লৈছোহে চক মুগাৰ কেনেকুৱা কেনেকুৱা আছে মই কাৰণে চাই ল'ব খুজিছোঁ কালি মানে আজিও আহিছে তাই নাই দাঁতৰ চাইছিলে নি বাৰু তাই কৈছিলে কোনোবা কোনটো চাইছিলেনো কালি নহওক একো নহওক হেৰি যে গ্ৰে কালাৰ যে আছে তাই দেখিছো বুলি কলে এইফালে চাওঁ থৈছে নেকি কথাবিলাক নাপাতিলো আৰু আছিলে ন তাইলে ফোন এটা কৰি ল'বা বন্ধু কব তাই কৈছিলে উলিয়াই থৈ গ'ল সকলোকে আমাৰ লাইভলৈ স্বাগতম জনাইছোঁ সকলোকে কোনো ধৰণৰ নটিফিকেশ্যন পাইছে প্লিজ লাইভত জইন হৈ যাব গুড ইভিনিং সকলোকে আমাৰ লাইভলৈ স্বাগতম এইযোৰ হৈছে টচত টচ আৰু কটনত মেখেলাখন হৈছে টচত মেখেলা ব্লাউজ পিচটো টচত হ'ব চাদৰখন কটনত হ'ব এখন আছে চাদৰ এখন আছে চাদৰ আৰু মেখেলা এখন আছে মেখেলা প্ৰতিকেইটাৰ তলত আছে এইটো হৈছে ব্লাউজ পিচ 5200 ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব টচ কটনত এইযোৰ হৈছে নুনি কটনত গোটেইকেইটা নিট দিয়ে দেখুৱাই দিয়ে নুনি কটনত এইটো 2400 টকা 2400 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইটো হ'ব আচলটো আচলটো ৰেড আৰু চিলভাৰত ফুল কৰা আছে ৰেডত ৰেড সূতা চিলভাৰ চৰি গল্ডেন গুণাত আছে 2400 টকা ৰেডি টু ৱেৰ পাব 2400 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব এইযোৰ কটন নুনি পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব 2400 ৰেডি টু ৱেৰ পাব এখন আছে মেখেলা এইটো হৈছে ব্লাউজ পিচটো ধুনীয়া বুটা আৰু পটি আছে 2400 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব 2400 টকাত এইযোৰ হৈছে নুনি কটন 2400 টকা নুনি কটন এযোৰ 2400 টকাত এইটো হ'ব আচলটো এইখন হৈছে মেখেলা কৈ আনো বাইদেউ চাহকণ দি দিবাও এইখন হৈছে মেখেলা এইটো হ'ব ব্লাউজ পিচ ধুনীয়া পটি আৰু বুটা আছে ব্লাউজ পিচটোত 2400 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব 2400 টকাত ৰেডি টু ৱেৰ পাব আৰু লাইভ চাই ভাল পাইছে তেন্তে প্লিজ লাইভটো শ্বেয়াৰ কৰি দিব এইযোৰ হৈছে নুনি কটন
চৌবিশশ টকা, 2400 চৌবিশশ টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। সূতাৰে ফুল কৰা আছে, চৌবিশশ টকা ৰেডিটোৱে। এইখন হৈছে মেখেলা, মেখেলা পটি আৰু ব্লাউজ পিচ, ব্লাউজ পিচৰ এটা পটি হ'ব। এইটো হৈছে ব্লাউজ পিচ আৰু পটি, 2400 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে নুনি কটন, 2400 টকা। এইটো হ'ব আচলটো, 2400 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। 2400 ৰেডিটোৱে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। 2400 টকা ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা পটি আৰু ব্লাউজ পিচ, 2400, 2400 টকা ৰেডি টু ৱেৰ। ফোন এটা কৰি পেলাই সুধিলো বাৰু, তাহাঁতৰ ফোনটোৰ কথা কৈছিলো, তাহাঁতৰ তাইক পালেগে। এইযোৰ হৈছে টিঅ' টছ, 7500 এজাৰটো ল'ব পাৰিব। গছ বুটাত আছে, 7500 ল'ব পাৰিব যোৰাটো। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচত পটি আৰু বুটা থাকিব, 7800 এই যোৰাটো ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ'ৰ টছত, এযোৰ হৈছে পিঅ'ৰ টছ। এইটো হ'ব আচলটো, আচলটোত আপোনাৰ গোল্ডেন আৰু তামাত ফুল কৰা আছে। এইকেইটা হৈছে সূতাত, এইটো তামা গুণাত আৰু গোল্ডেন গুণাত কৰা আছে। 7500 ৰেজাৰ্ট ল'ব পাৰিব, 7500 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। খুব ধুনীয়া যোৰা এইটো টছত, উইথ চিল্ক মাৰ্ক, 7500 টকাত ধুনীয়াকৈ ৰেডিটোৱে কৰি দিয়া হ'ব। এইটো হ'ব ব্লাউজ পিচ, 7500 ৰেডিটোৱে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ'ৰ টছত, ৰেডিটোৱে কৰি থোৱাই আছে, চকলেট আৰু গুণাত কাম কৰা হৈছে। খুব ধুনীয়াকৈ ৰেডিটোৱে কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। খুব ধুনীয়া যোৰা এইটো, 7500 ৰেডিটোৱে কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। খুব ধুনীয়াকৈ কৰা আছে যোৱাটো, 7500 টকা ল'ব পাৰিব। এইটো হৈছে ব্লাউজ পিচ, 7500 ৰেডিটোৱে পাব। ৰেডিটোৱে কৰি থোৱা আছে, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। এযোৰ হৈছে পিঅ'ৰ টছত বকেট ডিজাইনত, 7500 এইটো যত ল'ব, চৰি 6500 যত ল'ব পাৰিব বকেট ডিজাইনত। এখন হৈছে মেখেলা, বকেট মাছটো উকা হ'ব, 6500। এখন হৈছে মেখেলা, 6500 ল'ব পাৰিব। এইটো হৈছে ব্লাউজ পিচ, 6500 টকাত এই যত ল'ব পাৰিব বকেট ডিজাইনত। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ'ৰ টছ বকেট ডিজাইনত, 6500। এইটো হ'ব আচলটো, 6500 ধুনীয়াকৈ ৰেডিটোৱে পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এখন হৈছে মেখেলা, 6500। এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচৰ এটা পতি থাকিব, 6500 টকাত এই যোৰাটো ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, 6500। আৰু লাইভ চাই ভাল পাইছে তেন্তে প্লিজ লাইভটো শ্বেয়াৰ কৰি দিব। এযোৰ হৈছে পিঅ'ৰ টছত, 7300 এই যোৰাটো ল'ব পাৰিব, ৰেডত আছে। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা ব্লাউজ পিচ, 7300 যোৱাটো ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে পিঅ'ৰ টছত,
এযোৰ হৈছে পিয়ৰ টচত, খুব ধুনীয়া মাল্টি কালাৰত কৰা আছে। এখন হৈছে মেখেলা, এখন হৈছে মেখেলা, 7500ত ল'ব পাৰিব। এযোৰ হৈছে টচত এৰি মৰা, টচত এৰি মাৰিছে যোৱাটো, 8000ত এইটো যোৰা ল'ব পাৰিব, 8000 টকা। পিন্ধি খুব কমফৰ্ট পাব, টচত এৰি মৰা, খুব ধুনীয়া, 8000 টকাত ল'ব পাৰিব যোৱাটো, টচত এৰি মৰা। এৰি সূতাৰ ফুল কৰা হৈছে, 8000ত ল'ব পাৰিব। এই পটি আৰু ব্লাউজ পিচ, ব্লাউজ পিচত তিনিটা থাকিব পটি, টচত এৰি মৰা, খুব ধুনীয়া যোৰা এইটো। এযোৰ হৈছে পিয়ৰ টচত, 7800ত যোৱাটো খুব ধুনীয়া ল'ব পাৰোঁ। ৰেড আৰু ব্লেকত কৰা আছে, ৰেড আৰু ব্লেক কালাৰ কম্বিনেশ্যনটো খুব ভাল লাগে, ভালেই লাগে। এইখন হৈছে মেখেলা, মিচিং ঘাইট কৰা আছে, 7800 টকা। এইটো হ'ব ব্লাউজ পিচ, পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, খুব ধুনীয়া যোৰা এইটো, 7800, খুব ধুনীয়া যোৰা এইটো, ৰেড এণ্ড ব্লেকত, ব্লেক কালাৰ কম্বিনেশ্যনত কৰা আছে। এইযোৰ হৈছে পিয়ৰ টচত জয়মতী ডিজাইনত, জয়মতী ডিজাইনত 14500 টকা, 14500 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব এযোৰ জয়মতী ডিজাইনত। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। বিভা বাইদেউ গুড ইভিনিং। এইটো হৈছে ব্লাউজ পিচ, এইটো হৈছে ব্লাউজ পিচ, 14500 টকা, জয়মতী ডিজাইনত। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পিয়ৰ কটনত, পিয়ৰ কটন 1980, 1980 টকাত পিয়ৰ কটনৰ যোৰাটো ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এইখন হৈছে মেখেলা, পটি আৰু ব্লাউজ পিচ, ব্লাউজ পিচত এটা পটি থাকিব, 1980 পিয়ৰ কটনত, 1980 টকাত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ কটনত, 1980, 1980, 1980 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 1980 টকা, ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব। এইখন হৈছে মেখেলা, 1980, পটি আৰু ব্লাউজ পিচ, 1980 টকাতে যোৱাটো ল'ব পাৰিব পিয়ৰ কটনত। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, 1980 টকা। এযোৰ হৈছে পিয়ৰ কটনত, পিয়ৰ কটনৰ যোৰা, 1980 টকাত ল'ব পাৰিব এইটো যোৰা, 1980ত ৰেডি টু ৱেৰ কৰি দিয়া হ'ব পিয়ৰ কটনৰ যোৰা, 1980 টকাত ল'ব পাৰিব, 1980। এইখন আছে মেখেলা, পটি আৰু ব্লাউজ পিচ, ব্লাউজ পিচত এটা পটি থাকিব, 1980 টকা। এইযোৰ হৈছে মিচিং ট্ৰেডিশ্যনেল পাজকত, 3300, 3300ত এইটো যোৱা ল'ব পাৰিব, ট্ৰেডিশ্যনেল পাজকত আছে, 3300। এইখন হৈছে মেখেলা, 3300 টকাত এইটো এযোৰা ট্ৰেডিশ্যনেল পাজক যোৱা ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব, হ'লেই হ'লেই। এযোৰ হৈছে মেচিন ট্ৰেডিশ্যনেল পাজকত, খুব ধুনীয়া কালাৰ কম্বিনেশ্যন, 3300 টকা। ফেনখন দি থোৱা আছেনে? দি দিয়া, 3300 টকাত এইটো এযোৰা ল'ব পাৰিব ট্ৰেডিশ্যনেল পাজক। এইটো হৈছে ব্লাউজ পিচ, 3300ত এযোৰাটো ল'ব পাৰিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব।
মোৰ হোৱাটছআপ নাম্বাৰ আছে 7002706997। যদি লাইভ চাই ভাল পাইছে তেন্তে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। এযোৰ আছে পিয়নুনি 4500 টকা, 4500ত এযোৰ ল'ব পাৰিব পিয়নুনি যোৰা। উলিয়াই থৈ যাব লাগিছিলে, কৈছিলে ফোন কৰি, 4500 টকা। এযোৰ হৈছে পিয়নুনি, এযোৰ হৈছে পিয়নুনি 4700, 4700ত এইটো যোৰা ল'ব পাৰিব পিয়নুনি যোৰা। খুব ধুনীয়া যোৰা এইটো, দেখিলা কোনটো 4700। পটিয়াৰ ব্লাউজ পিচ 4700 টকা, ৰেডি টু ৱেয়াৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে প্লিজ আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। এযোৰ হৈছে পিয়নুনি 4500, 4500 টকা, ধুনীয়াকৈ ৰেডি টু ৱেয়াৰ কৰি দিয়া হ'ব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। মেখেলা এইটো ব্লাউজ পিচ 4500ত ল'ব পাৰিব। এযোৰ হৈছে ঢোলাই পাটৰ যোৰা, ইয়াত পটি আৰু ব্লাউজ পিচ নাথাকে, 2000 টকা। পটি আৰু ব্লাউজ পিচ ইয়াত নাই, 2000 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখিব। এযোৰ হৈছে ঢোলাই পাটৰ যোৰা, ঢোলাই পাটৰ যোৰাত পটি আৰু ব্লাউজ পিচ নাথাকে, 2000 টকা ল'ব পাৰিব এইটো যোৰা, 2000 টকা। ঢোলাই পাটৰ যোৰা 2000 টকা। যোৱা সোমবাৰে লোৱা কাপোৰ কেইযোৰ ৰেডি হ'ল নেকি বাইদেউ? অঁ ৰেডি হৈ আছে, নিবহি পাৰিব। মই ফোন কৰি দিম। এযোৰ হৈছে ঢোলাই পাটৰ যোৰা 2000 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইটো হৈছে টচত কটন মৰা, টচ কটনত টচ কটন যোৰা এইটো 5200ত ল'ব পাৰিব, 5200 টকা ল'ব। বা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছআপ নম্বৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। মই দোকানখন চাই কটকী ফ্ৰেণ্ড ডিজাইন অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা আছে তেওঁলোকে আপোনালোক দোকানলৈ আহি চাব পাৰিব। আজিলৈ আমাৰ লাইভ ইমানতে সামৰিলোঁ। থেংক ইউ ফৰ ৱাচিং, টিল দেন বাই, টেক কেয়াৰ, চি ইউ এগেইন।